ধন দিয়ে চাকরি লো গ্রেপ্তার এপিএস সুকন্যা দাস গ্রেপ্তারর ক্ষণ গণিছে নবনীতা কল্যাণেও কোনে লিখিছিল সুকন্যার দুখন অতিরিক্ত বহি জেল যাত্রা আরম্ভ হয়েছে বক্রপথেরে চাকরি লওয়া রাজপত্রিত বিষয়ার পূর্বে তিনিগৰাকী রাজপত্রিত বিষয়াক বিশেষ তদন্তকারী গোটে গ্রেপ্তার করার পিছত সোমবারে গ্রেপ্তার হল এপিএস সুকন্যা দাস প্রথমে 1 ডিসেম্বরত সিআইডির কার্যালয়ত হাজির হবলৈ সুকন্যাক নির্দেশ দিছিল যদিও ব্যক্তিগত কারণত হাজির হওয়া নাছিল তার পরিবর্তে সোমবারে 8 বজাতে হাজির হয়েছিল সিআইডি ব্যক্তিগত অজুহাত দেখুৱাই তেখেতে ইয়াত উপস্থিত হোৱা নাছিল আৰু আজি যিহেতু তেওঁ পুৱাৰ ভাগতে আচলতে কাৰ্যালয় খোলাই নাছিল সেই সময়ত তেতিয়াই তেওঁ আহি ইয়াত হাজিৰ হৈছিল আৰু হাজিৰ হোৱাৰ পৰৱৰ্তী সময়ৰ পাছত যে নবনীতা শৰ্মা উপস্থিত হৈছিল আৰু কল্যাণ কুমাৰ দাস উপস্থিত হৈছিল আৰু ইয়াৰ পাছতে যিগৰাকী তদন্তকাৰী বিষয়া প্ৰতীক থ্ৰুৱে তেওঁ ইয়াত হাজিৰ হৈ তেখেতসকলক নিৰন্তৰভাৱে জেৰা কৰা হৈছিল আৰু জেৰাৰ অন্তত এ পি এছ সুকন্যা দাসক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে আৰু দেখা পোৱা গৈছিল এইগৰাকীয়ে সুকন্যা দাসৰ ক্ষেত্ৰত যথেষ্ট বিসংগতি লাভ কৰিছিল যে তেওঁৰ যি ছখন বহী হ'ব লাগিছিল ছখন বহীৰ ঠাইত আচলতে দুখন বেছিকৈ পোৱা গৈছিল যে আনখন বহি তেওঁ পাইছিল সেই দুখন বহী আচলতে কোনে ক'ত লিখিছিল সেই সকলোখিনি কথা যেতিয়া বিসংগতি এছ আই টি দলটোৱে যেতিয়া লাভ কৰিলে আৰু তেতিয়াই তেখেতক গ্ৰেপ্তাৰ কৰিছে সুকন্যাৰ পাছে পাছে হাজিৰ হ'ল নবনীতা শৰ্মা কল্যাণ কুমাৰ দাসো লগে লগে নিৰন্তৰ জেৰা আৰম্ভ কৰিলে তদন্তকাৰী বিষয়াই সুকন্যালৈ এছ আই টিৰ প্ৰশ্ন কোনে লিখিছিল অতিৰিক্ত দুখন বহি ৰাকেশ পালৰ সৈতে যোগাযোগ কোনে কৰিছিল কিন্তু তদন্তকাৰী বিষয়াৰ এইসমূহ প্ৰশ্নৰ কোনো সদুত্তৰ দিব নোৱাৰিলে বিপৰীতে সালেবেৰে কোবাই অবান্তৰ উত্তৰ দিলে সুকন্যা দাসে যি উত্তৰত অসন্তুষ্ট তদন্তকাৰী বিষয়াই গ্ৰেপ্তাৰ কৰে এইগৰাকী সুকন্যা দাসক দাসক গ্ৰেপ্তাৰ কৰিয়েই স্বাস্থ্য পৰীক্ষা কৰি হাজিৰ কৰে আদালতত একেদৰে পুৱাই হাজিৰ হোৱা নবনীতা আৰু কল্যাণ কুমাৰ দাসো তীক্ষ্ণ প্ৰশ্নবাণৰ সন্মুখীন হ'ল ইতিমধ্যে তদন্তকাৰী বিষয়াই তদন্তত নিশ্চিত হৈছিল এ পি এছ কল্যাণ কুমাৰ দাসৰ এ পি এছ চি মূল পৰীক্ষাত উত্তীৰ্ণ নোহোৱাৰ তথ্য কল্যাণ কুমাৰ দাসে এ পি এছ চি পৰীক্ষাত নম্বৰ পাইছিল 586 কিন্তু ৰাকেশ পালে পৰীক্ষাৰ উত্তৰ বহীত নম্বৰ বৃদ্ধি কৰিছিল 856লৈ টেবুলেশ্যন শ্বীটত মুঠ 270 নম্বৰ বৃদ্ধি কৰিছিল ৰাকেশ পালে একেদৰে এ পি এছ নবনীতা শৰ্মাৰ এ পি এছ চিৰ মূল পৰীক্ষাৰ উত্তৰ বহীত বৃদ্ধি কৰা হৈছিল 50 নম্বৰ 782ৰ পৰিৱৰ্তে জালিয়াতিৰে 832 নম্বৰ লাভ কৰিছিল এ পি এছ নবনীতাই কেৱল সেয়াই নহয় টেবুলেশ্যন শ্বীটত নবনীতাৰ মুঠ নম্বৰ নিজ হাতেৰে বৃদ্ধি কৰিছিল তদানীন্তন এ পি এছ চিৰ চেয়াৰমেন ৰাকেশ পালে যি তথ্য পোহৰলৈ আহিছে নবনীতাৰ টেবুলেশ্যন শ্বীটৰ ফৰেনচিক প্ৰতিবেদনত যাৰ বাবে গ্ৰেপ্তাৰৰ ক্ষণ গণিছে দুই এ পি এছ বিষয়াইও লগতে যিসকল ৰাজপত্ৰিত বিষয়াই এছ আই টিৰ চমন লাভ কৰিও চি আই ডিত হাজিৰ হোৱা নাই সেইসকলকো গ্ৰেপ্তাৰ কৰাৰ বাবে সাজু হৈছে তদন্তকাৰী গোট বীৰেঞ্চি কুমাৰ ডেকাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট